যদি আপোনাৰ নিজৰ নামত মাটি নাথাকে তথাপিও আপুনি অনলাইন পি এম কিষাণৰ বাবে আবেদন কৰিব পাৰিব আৰু পি এম কিষাণৰ প্ৰতিটো মাহৰ যিটো কিস্তি হয় সেইটো আপোনাৰ বেংক একাউণ্টত আপুনি লাভ কৰিব পাৰিব তো হেল্ল' ফ্ৰেণ্ড স্বাগতম জনাইছোঁ আপোনাক আমাৰ এন চাপৰ্টৰ আজিৰ এইটো ভিডিঅ'ত আৰু আজিৰ এই ভিডিঅ'টোত মই আপোনাক দেখুৱাম আপুনি আপোনাৰ মোবাইলৰ পৰা ঘৰতে বহি কেনেকৈ প্ৰধানমন্ত্ৰী কৃষক সন্মান নিধি যোজনাৰ বাবে অনলাইন আবেদন কৰিব পাৰিব হয় পি এম কিষাণ সন্মান নিধি যোজনাৰ বাবে আপুনি অনলাইন কেনেকৈ আবেদন কৰিব ইয়াৰ বাবে কি কি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব আপুনি কেনেকৈ ডকুমেণ্ট আপলোড কৰিব কেনেকৈ আপুনি ই কে ৱাই চি সম্পূৰ্ণ কৰিব আৰু কেকৈ আপুনি এপ্লিকেশ্যন এতিয়া ষ্টেক কৰি চাব সম্পূৰ্ণ প্ৰচেছটো মই আপোনাক আজিৰে এইটিভ ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম আপুনি ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণ শেষলৈকে চাই থাকিব ভাল পালে লাইক কৰিব যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু যদি আপুনি ফেচবুকত চাই আছে আমাৰ পিছত লাইক আৰু ফ'ল' কৰিবই নাপাহৰিব এনেকুৱা ধৰণৰ ৰেগুলাৰ ভিডিঅ' নটিফিকেশ্যন পাই থাকিবলৈ ফ্ৰেন্স আপুনি প্ৰথমে আপোনাৰ মোবাইলত বা কম্পিউটাৰত যিকোনো এটা ব্ৰাউজাৰ অপেন কৰি আপুনি চাৰ্চ টাইপ কৰিব পি এম কিষাণ লিখি চাৰ্ছ কৰাৰ পাছত একেবাৰে যদি লিংক আহিছে পি এম কিষাণ সন্মান নিধি আপুনি এইটো লিংকত ক্লিক কৰিব এইটো লিংকত ক্লিক কৰাৰ পাছত পি এম কিষাণৰ অফিচিয়েল ৱেবচাইটটো এনেকৈ অ'পেন হৈ যাব ইয়াত চাওক কৰ্ণাৰত দিয়া আছে নিউ ফাৰ্মা ৰেজিষ্ট্ৰেচন আপুনি নিউ ফাৰ্মাৰ ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পাছত নেক্সট পেজটো এনেকৈ অপেন হ'ব ত' যদি আপুনি ৰুৰেল এৰিয়াৰ হয় আপুনি ৰুৰেল চিলেক্ট কৰিব যদি আৰ্ভাৰ এৰিয়াত হয় আপুনি তলৰ বক্সত আপুনি আপোনাৰ আধাৰ কাৰ্ড নাম্বাৰ এণ্টাৰ কৰিব আধাৰ কাৰ্ড নাম্বাৰ এণ্টাৰ কৰাৰ পাছত আপুনি এইটো বক্সত আপোনাৰ মোবাইল নাম্বাৰটো এণ্টাৰ কৰিব আৰু তলত আপুনি ষ্টেট নেম আছাম চিলেক্ট কৰিব আৰু ইয়াত যিটো কাপচাকৰ্ড দি আছে আপুনি কাপচাকৰ্ডটো ছেইম টু ছেইম এণ্টাৰ কৰি আপুনি ইয়াত অ' টি পিত ক্লিক কৰিব গেট অ' টি পিত ক্লিক কৰাৰ পাছত যদি কিবা এইদৰ আহে আপুনি এটি ট্ৰাই কৰিব তেতিয়া দেখিব এইটো নাম্বাৰত আপোনাৰ এটা অ' টি পি চেণ্ড কৰা হৈছে আৰু তলত যিটো কাফচা ক'ৰ্ড দি আছে আপুনি কাফচাকোডটো ছেইম টু ছেইম এইটো বক্সত আপুনি এণ্টাৰ কৰিব আৰু আপোনাৰ ম'বাইলত যিটো অ' টি পি আছে আপুনি অ' টি পিটো এইটো বক্সত এণ্টাৰ কৰিব অ' টি পি আৰু কাফচা কোড এণ্টাৰ কৰাৰ পাছত আপুনি ছাবমিতত ক্লিক কৰিব ছাবমিটত ক্লিক কৰাৰ পাছত এতিয়া আপোনাৰ আধাৰ কাৰ্ডৰ সৈতে লিংক থকা মোবাইলত এটা অ' টি পি আহিব আপুনি অ' টি পিটো এইটো বক্সত এণ্টাৰ কৰিব লাগিব আৰু ইয়াত যিটো কাফচাকৰ্ড দিয়া আছে আপুনি কাফচাকোডটো ছেইম টু চেম আপুনি ইয়াত এণ্টাৰ কৰিব আৰু আপুনি ভেৰিফাইড আদাৰ অ' টি পিত ক্লিক কৰিব ভেৰিফাইড আদাৰ অ' টি পিত ক্লিক কৰাৰ পাছত আপুনি অলপ সময় ৱেইট কৰিব লাগিব নেক্সট পেজটো এনেকৈ অপেন হৈ যাব ইয়াত ষ্টেট নেম আছামিলেক্ট কৰা থাকিব আপুনি আপোনাৰ ডিষ্ট্ৰিক্ট নেম চিলেক্ট কৰিব ডিষ্ট্ৰিক্ট নেম চিলেক্ট কৰাৰ পাছত আপুনি আপোনাৰ ছাব ডিষ্ট্ৰিক্ট নেম চিলেক্ট কৰিব ইয়াৰ পাছত আপুনি ব্লক নেম চিলেক্ট কৰিব ইয়াৰ পাছত আপুনি আপোনাৰ ভেলেজ নেম চিলেক্ট কৰিব এইখিনি চিলেক্ট কৰাৰ পাছত তলা চাওক আপোনাৰ নাম আৰু আপোনাৰ জেণ্ডাৰ আধাৰ কাৰ্ডৰ পৰা অ' ডিটেক্ট কৰিব ইয়াত কেটা চিলেক্ট কৰিব কেটা চিলেক্ট কৰাৰ পাছত আপুনি ফাৰ্মাৰ টাইপ চিলেক্ট কৰিব যদি লেণ্ড ৰেজিষ্ট্ৰেশ্যন আইডি আছে আপুনি ইণ্টাৰ কৰিব নাথাকিলে কোনো প্ৰব্লেম নাই ৰেচন কাৰ্ড নাম্বাৰ যদি দিব বিচাৰে দিব পাৰে নিদিলে কোনো প্ৰব্লেম নাই পি এম কিষাণ মন্ধন আপোনাৰ হিচাপত ইয়ে নকৰিব অনাৰশ্বিপ লেণ্ড হ'ল্ডিং যদি চিংগল পাৰ্টা হয় আপুনি চিংগেল চিলেক্ট কৰিব যদি জইন পাৰ্ট হয় আপুনি জইন চিলেক্ট কৰিব ইয়াৰ পাছত এড লেণ্ড ডিটেইলছ ইয়াত প্ৰথম বক্সত আপুনি পাট্টা নাম্বাৰ এণ্টাৰ কৰিব ইয়াত আপুনি ডাক নাম্বাৰ এণ্টাৰ কৰিব আৰু এৰিয়া ইন হেক্টৰ আপুনি গুগলত ছাৰ্চ কৰিব বিঘাটো হেক্টৰ তাত আপুনি আপোনাৰ মাটি কিমান বিঘা আছে আপুনি ইণ্টাৰ কৰিব অট'মেটিক তলত হেক্টৰ হিচাপ আহি যাব তাৰ পৰা কপি কৰি ইয়াত আপুনি পেষ্ট কৰিব পাৰে মানে আপোনাৰ মাটি হিচাপটো ইয়াত আপুনি হেক্টৰ হিচাপত ইণ্টাৰ কৰিব লাগিব তলত কোনটো চনত আপোনাৰ নামত মাটি আহিছে ত' আপুনি ইয়াত চিলেক্ট কৰিব লাগিব বা আপুনি মাটি যিটো মাটিৰ ডাক নাম্বাৰ পাট নাম্বাৰ ইণ্টাৰ কৰিছে সেইটো দুহেজাৰ ঊনৈছৰ আগৰণিৰে পাছৰ ৰেজিষ্টাৰ ইয়াত আপুনি চিলেক্ট কৰিব লাগিব আৰু লেণ্ড ট্ৰেন্সফাৰ ডিটেইলছ ইয়াত আপুনি চিলেক্ট কৰিব লাগিব আপুনি মাটি কিনিছে নে আপুনি গিফ্টত পাইছে নে আপোনাৰ পূৰ্বপুৰুষৰ ইয়াত আপুনি চিলেক্ট কৰিব লাগিব ত' আপুনি আপোনাৰ হিচাপটো চিলেক্ট কৰিব আৰু ইয়াত আপুনি ডেটটো ইণ্টাৰ কৰিব লাগিব কোনটো ডেটত মাটি ট্ৰেন্সফাৰ হৈছে এইটো ডেট আপুনি ইয়াত ইণ্টাৰ কৰিব লাগিব এইখিনি ইণ্টাৰ কৰাৰ পাছত আপুনি এডত ক্লিক কৰিব এডত ক্লিক কৰাৰ পাছত ওপৰত আপোনাৰ ডিটেইলছখিনি এনেকৈ এড হৈ যাব এতিয়া আপুনি স্কুল ডাউন কৰিব আপলোড ছাপৰ্টিং ডকুমেণ্ট ইয়াত আপুনি চৰ্চ ফাইলত ক্লিক কৰি আপুনি আপোনাৰ মাটিৰ জমা মন্দি আপুনি আপলোড কৰিব পি ডি এফ ফাইলত আপুনি দুশ এম বিৰ ভিতৰত আপলোড কৰিব লাগিব আৰু আপুনি ছেভত ক্লিক কৰিব ছেভত ক্লিক কৰাৰ পাছত আপুনি অলপ সময় বেট কৰিব লাগিব লগে লগে আপোনাৰ ডিটেইলছ ছাবমিট হৈ যাব আৰু ইয়াত আপোনাৰ ফাৰ্মাৰ আইডি আহি যাব তো আপুনি ফাৰ্মাৰ আইডিটো আপুনি কপি কৰি ৰাখিব বা আপুনি স্ক্ৰীণশ্বট কৰি ৰাখি দিব তো এপ্লিকেশ্যন ষ্টেটাছ চেক কৰি চোৱাৰ বাবে আপুনি আকৌ পি এম কিষাণৰ হোম পেজত আহিব ইয়াত নাৱীয় ষ্টেটাছ আছে ইয়াত ক্লিক কৰিব পাৰে নতুবা আপুনি স্কুলত ডাউন কৰি ইয়াচক দিয়া আছে ষ্টেটাছ অফ চেল্ফ ৰেজিষ্ট্ৰেশ্যন ফাৰ্মাৰ ইয়াত আপুনি ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পাছত নেক্সট পেজটো এনেকৈ অপেন হ'ব ইয়াত আপুনি আপোনাৰ আধাৰ কাৰ্ড নাম্বাৰটো ইণ্টাৰ কৰিব আধাৰ কাৰ্ড নাম্বাৰ এণ্টাৰ কৰাৰ পাছত ইয়াত যিটো কাপচাকৰ্ড দিয়া আছে আপুনি কাফচা ক'ডটো ছেম টু ছেইম এণ্টাৰ কৰিব কাফচাকৰ্ড ইণ্টাৰ কৰাৰ পাছত আপুনি চাৰ্চত ক্লিক কৰিব চাৰ্চত ক্লিক কৰাৰ লগে লগে আপোনাৰ এনেকৈ ইচ্ছা এটা চাই যাব ইয়াত চক দিয়া আছে পেণ্ডিং ফৰ এপ্ৰুভেল এট ডিষ্ট্ৰিক্ট লেভেল ত' ফ্ৰেণ্ডছ ফাৰ্মাৰ ৰেজিষ্ট্ৰেশ্যন ইমানখিনিতে সম্পূৰ্ণ হৈ গৈছে এতিয়া আপুনি এইখন ৰিচিপ্ট হিচাপত আপুনি প্ৰিণ্ট আউট কৰি ৰাখিব পাৰে আৰু আপোনাৰ ছাপৰ্টিং ডকুমেণ্ট আপোনাৰ ওচৰৰ পঞ্চায়তত বা এগ্ৰিকালচাৰ অফিচত নি আপুনি জমা দিব লাগিব ইয়াৰ পাছত তেখেতসকলে ভেৰিফাই কৰি আপোনাৰ এইখন এপ্ৰুভ কৰিব ইয়াৰ পাছত আপোনাৰ শিক্ষা বাচি সম্পূৰ্ণ হোৱাৰ লগে লগে মাহত আপোনাৰ যিটো কিস্তি হয় সেইটো আপোনাৰ বেংক একাউণ্টত সোমাব